আৰু এই মুহূৰ্তৰ এটা এনবি ব্ৰেকিং নিউজ আহি পৰিছে মহানগৰীত আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চৰ অভিযান গণেশগুৰিৰ কল্যাণপুৰৰ পৰা আটক তিনি প্ৰবঞ্চকক প্ৰবঞ্চক কেটাৰ পৰা জব্দ হৈছে কেইবাটাও মোবাইল ফোন আৰু সিম কাৰ্ড ধৃত শেখাবুদ্দিন ইনজামুল ইছলাম আৰু ৱাকিকুল ইছলামক আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ আমাৰ হাতত আহি পৰিছে যিহেতু প্ৰবঞ্চক কেটাৰ পৰা জব্দ হৈছে কেইবাটাও মোবাইল ফোন মহানগৰীত আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চে অভিযান চলোৱা পৰিলক্ষিত হৈছে গণেশগুৰিত চলাইছে অভিযান গণেশগুৰিৰ কল্যাণপুৰৰ পৰা আটক কৰা হৈছে তিনিজনকৈ প্ৰবঞ্চকক আৰু এই প্ৰবঞ্চক কেইটাৰ পৰা জব্দ কৰা হৈছে কেইবাটাও মোবাইল ফোন সিম কাৰ্ড জব্দ কৰিছে আৰক্ষীয়ে আৰু এই কেইজন লোকৰ নাম হৈছে শেখাবুদ্দিন ইনজামুল ইছলাম আৰু ৱাকিবুল ইছলাম আৰু এই তিনিজনক আৰক্ষীয়ে আটক কৰিছে সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে NB News, সহজ সরল ভাষাত নবভারতর কথা।